হয় যোৱা 20 নৱেম্বৰৰ পৰা ৰাইজৰ দলে ৰাইজৰ মাজলৈ ৰাইজৰ দল নামৰ এক কাৰ্যসূচী ঐতিহাসিক ৰংঘৰ বাকৰিৰ পৰা আৰম্ভ কৰিছিল আৰু সেই যাত্ৰা বৰ্তমান অব্যাহত আছে। শিৱসাগৰ সমষ্টিৰ অন্তৰ্গত প্ৰায়বিলাক পঞ্চায়তৰ গাঁৱে ভূঞে চুকে কোণে বিধায়ক অখিল গগৈয়ে তেওঁৰ সতীৰ্থসকলক লগত লৈ ৰাইজৰ কাষ চাপিছে আৰু আজি উপস্থিত হৈছে হি শিৱসাগৰ সমষ্টিৰ লাচিত পঞ্চায়তৰ অন্তৰ্গত তামুলী পুখুৰীত এক ঐতিহাসিক পুখুৰী আৰু তাৰ কাখৰিয়া সকলো বাসিন্দাৰ সৈতে মনৰ বুজ লৈছে। মই বৰ্তমান অখিল গগৈ ওচৰত যাব বিচাৰিম। এই কাৰ্যসূচী ৰূপায়ণ কৰি আছে এয়া জানিব বিচাৰিম কি ধৰণে আসলতে আপোনাৰ এইকেইদিন ঘূৰিছে, চুকে কোণে সাইকেল লৈ লৈ ঘূৰিছে, কি পাইছে, মনৰ কথা কেনে ধৰণে? আজি আজি মই প্ৰথম তামুলী পুখুৰীটো দেখিবলৈ পালো আৰু তামুলী পুখুৰীৰ পাৰত বসবাস কৰা আমাৰ সমষ্টিৰ একমাত্ৰ গোৰ্খা গাঁও, একমাত্ৰ নেপালী গাঁও, যিবিলাক মানুহ আৰু ভাষা আৰু এতিয়া নেপালী হৈ থকা নাই আৰু তেওঁলোক সম্পূৰ্ণৰূপে অসমীয়া হৈ গৈছে। 1920 চনতে ইয়াতে স্থাপন হোৱা নেপালী গাঁও গোৰ্খা গাঁও, সেই গাঁওখনত আহি উপস্থিত হ'লোহি। আমি চেষ্টা কৰিছোঁ যে অসমৰ প্ৰতিখন গাঁৱলৈ যাওঁ, প্ৰতিখন গাঁৱৰ মানুহৰ দুখ দুৰ্দশাৰ বুজ লওঁ, প্ৰতিখন গাঁৱৰ সমস্যাৰ বুজ লওঁ আৰু প্ৰতিটো সমস্যাৰ বুজ লৈ কেনেকৈ তাৰ বৈজ্ঞানিক সমাধান এটা উলিয়াব পাৰোঁ তাৰ কাৰণে মানুহৰ পৰা শিকিছোঁ, মানুহৰ পৰা বুজিছোঁ, যাতে অসমৰ প্ৰতিটো জাতি জনগোষ্ঠী ধৰ্ম ভাষাৰ লোকক আমি সঁচাকৈ এদিন এনেকুৱা পৰ্যায় এটালৈ লৈ যাব পাৰোঁ যাতে অসমখন সঁচা সঁচি অৰ্থত অসমৰ ভাৰতৰে নহয় পৃথিৱীৰ ভিতৰতে এখন শ্ৰেষ্ঠ, এখন সন্মানীয়, এখন ধনী ৰাজ্যত পৰিণত হয়। তাৰ কাৰণে কাম কৰিবৰ কাৰণে এনেকৈ আমি গোটেই অঞ্চলজুৰি ঘূৰি ফুৰিছোঁ। এইকেইদিন লগ পাইছে, ওচৰৰ পৰা আপুনি প্ৰত্যক্ষ কৰিছে, সমস্যা বুজি লৈছে, কিমান দূৰ সফল হৈছে আপুনি যি উদ্দেশ্যে ওলাই আহিছিলে? আমাৰ মূল উদ্দেশ্যটো হ'ল যে জনগণৰ সমস্যাবিলাক বুজি লোৱা আৰু সমস্যাবিলাক বুজি লৈ সেই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে কাম কৰা। গতিকে বুজি লোৱা কামটো খুব ভালকৈ হৈছে, মানুহৰ লগত গণসংযোগটো খুব ভালকৈ হৈছে আৰু আমি সেইকাৰণে মটৰচাইকেল বা গাড়ীত নুঠি বা অন্য কিবা ধৰণে নগৈ আমি ডাইৰেক্টলি চাইকেলত উঠিছোঁ আৰু চাইকেলৰ জৰিয়তে গৈ প্ৰতিখন গাঁৱৰ চুক কোণ সকলো ঠাইতে সোমাই গৈছোঁ যাতে মানুহৰ লগত ভালকৈ আমাৰ এটা গণসংযোগ হয়, জনসংযোগ হয়। এই কামটো কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ, ৰাইজৰ পৰা শিকিছোঁ বহুত কথা, আজিৰ দিনটোততো বহুত কথা শিকিলোঁ। গতিকে মই ভাবোঁ যে আমাৰ এই অভিযান অত্যন্ত আমাৰ কাৰণে অত্যন্ত সফল আৰু ঐতিহাসিক এটা অভিযান। সৰ্বসাধাৰণ নাগৰিকৰ ঘৰতে আছে এইকেইদিন ৰাতি কটাইছে? সদায় মানুহৰ ঘৰতে আছোঁ, কোনো পধ্যে কোনো আপোনাৰ চাকিত হাউচ বা গেষ্ট হাউচত থকা নাই, মানুহৰ ঘৰতে আছোঁ, মানুহৰ ঘৰতে থাকিছোঁ, মানুহৰ ঘৰতে শুইছোঁ, মানুহৰ ঘৰতে গা ধুইছোঁ, মানুহৰ ঘৰতে খাইছোঁ, মানুহৰ লগতে মিলিজুলি আছোঁ, সকলোৰে দুখ দুৰ্দশাৰ বুজ ল'বলৈ চেষ্টা কৰিছোঁ। কেতিয়ালৈ অন্ত পৰিব এই যাত্ৰা সেইটো মই নাজানো, এইটো বহুদিন লাগিব। অসমৰ প্ৰতিখন গাঁৱলৈ যাবলৈ মন, প্ৰতিখন বাগানলৈ যাবলৈ মন, প্ৰতিটো ট্ৰাইবেল জনগোষ্ঠীৰ গাঁৱলৈ যাবলৈ মন, সকলো ঠাইলৈ যাবলৈ মন। ৰাইজে কি কয় চৰকাৰ সন্দৰ্ভত? চৰকাৰ সন্দৰ্ভততো কোনো সন্তুষ্ট নহয়, অসমৰ ৰাইজ কোনো সন্তুষ্ট এইখন চৰকাৰক লৈ নহয়। এতিয়া শেহতীয়াকৈ আপোনালোকে সকলোৱে জানে যিধৰণে কৰ লগাইছে, যিধৰণে অসমৰ মানুহৰ ওপৰত, অসমৰ প্ৰত্যেকটো কামৰ ওপৰত, বিহুৰ ওপৰত যদি কৰ লগায় সেইটো আৰু চৰকাৰ হ'ল নেকি কওকচোন? সেইখনতো আৰু চৰকাৰ নহয়, অসমৰ সাংস্কৃতিক কাৰ্যসূচী এটাৰ ওপৰত যদি কৰ লগায়। গতিকে এই মুহূৰ্তত মই ভাবোঁ যে এই চৰকাৰখনৰ বিৰুদ্ধে অসমৰ মানুহ আছে, কিন্তু আমি বিৰোধী পক্ষই এতিয়ালৈকে ৰাইজৰ পূৰা মাজলৈ যাব নোৱাৰাৰ কাৰণে এতিয়ালৈকে চৰকাৰৰ বিৰোধী এটা ঢৌ আনিবলৈ আমি সক্ষম হোৱা নাই। মই আশা কৰোঁ অসমৰ সকলো বিৰোধী পক্ষই এই কথাটো গুৰুত্ব দি ৰাইজৰ মাজলৈ যাবলৈ চেষ্টা কৰিব। আপুনি ইয়াৰে বাসিন্দা? মই মোৰ হাঁচৰা খুজিবাৰী। এই কেনেকুৱা পাইছে এই ধৰণে ধৰি লওক মনৰ কথা চুকে কোণে? ৰাইজৰ সঁহাৰি অভূতপূৰ্ব আৰু ইতিমধ্যে আমাৰ মাননীয় বিধায়ক মহোদয়ে ৰাইজৰ লগত মত বিনিময় কৰিছে। প্ৰতিখন গাঁৱত ৰাতি আছেগৈ, প্ৰতিটো পঞ্চায়তত ৰাতি আছে আৰু প্ৰতিখন গাঁৱৰ ৰাইজৰ লগত সহযোগ কৰিছে, তেওঁলোকৰ মনৰ কথা, ভাষা, তেওঁলোকৰ মনৰ ভাৱবিলাক প্ৰকাশ কৰিছে। ৰাইজে তেওঁক কি অসুবিধা হৈছে, এইটো অঞ্চলৰ পানীৰ সমস্যা, ৰাস্তা ঘাটৰ সমস্যা, ওচৰৰ পৰা বুজ লৈছে কেনে ৰাইজ সন্তুষ্ট হৈছে আমি মানুহে কৈছে যে আজিলৈকে ভাৰতবৰ্ষ স্বাধীনতা হোৱাৰ পিছৰ পৰা আজিলৈকে কোনো এজন বিধায়কে গাঁৱে গাঁৱে এনে ধৰণে ভ্ৰমণ কৰা নাছিলে হয় হৈছে এনে ধৰণে চলি আছে ৰাইজ দলৰ ৰাইজৰ মাজলৈ ৰাইজৰ দল কাৰ্যসূচী অনাগত সময়ত লক্ষণীয় হ'ব এই ধৰণে কি ধৰ ৰাইজৰ সমস্যা সমাধান কৰিবলৈ সক্ষম হ'ব